মই এতিয়া উপস্থিত আছো নলবাৰী জিলাৰ বৰভাগৰ কোতালকুছি গাঁৱত মই উপস্থিত আছো আৰু বৈৰাগী টোলা সুবুৰিত মই উপস্থিত আছো আৰু মই আজি এটা অসহায় পৰিয়াল দেখুৱাবলৈ চেষ্টা কৰিছো এই প্ৰতিবেদনৰ জৰিয়তে আসলতে এই যেতিয়া মই পৰিয়াল দেখুৱাম এই পৰিয়ালটো আসলতে এক ভয়াবহ সমস্যাৰ সন্মুখীন হৈছে তেওঁলোকে এতিয়া ৰাস্তা নোপোৱা হৈছে পথ নাই তেওঁলোকৰ হাতত আৰু তেনেকুৱা পৰিয়াল এটা মই দেখুৱাবলৈ গৈছো দেখিবলৈ পাইছে তিনিটাকৈ এটা পৰিয়ালত তিনিটাকৈ সন্তান আসলতে এটা দুর্ভোগিয়া পরিয়াল বলি কলেও আসলতে নিশ্চয় ভুল করা নহব এয়া হল নরেশ্বর মেধি নামৰ এজন লোকৰ পরিয়াল আৰু এওঁলোকৰ মাক আজিৰ পৰা প্রায় 7-8 বছৰ আগতে নিরুদ্দেশ হৈছিল তাৰপিছতে তেওঁলোকৰ ভাতৃ এটা তেওঁলোকৰ হেৰুৱাইছিল আৰু তাৰপিছতে পিতৃ হেৰুৱাব লগা হৈছে গতিকে এটা অতি দুর্ভোগিয়া পরিয়াল আৰু এই পরিয়ালটো মই উল্লেখ কৰিছে এই পরিয়ালটো এতিয়া আগতো কোনো নাই পিছতো কোনো নাই ইয়াৰ যিসকল সমীপৱৰ্তী যিসকল লোক আছে তেওঁলোকে এতিয়া আসলতে এই গোটেই পরিয়ালটো চাই থাকিব লগা হৈছে দুই এজনে আহি যদিও সহায়ৰ হাত আগবঢ়াইছে কিন্তু আসলতে সেই সহায়ৰ হাতেৰে এওঁলোকৰ ভৱিষ্যৎ কি হ'ব সেইটো এটা ডাঙৰ প্ৰশ্ন হিচাপে ইতিমধ্যে উত্থাপন হৈছে মই কথা পাতিবলৈ চেষ্টা কৰিম অকণমান যদিও দুখত আছে তথাপিতো মই কিছু কথা পাতিবলৈ চেষ্টা কৰিম নাম তোমাৰ শ্ৰীপাই মেধি কি হৈছিল আচলতে দেউতাৰ দুদিনে এতি জ্বৰ হৈ আছিল দেউতাৰে পিছদিনা একদিন কাণৰ অসুখ হৈ আছিল কাণেদি মানে কিবা পানী পূজৰ নিচিনা ওলাই আছিল তাৰে পিছদিনা 8:04 দেউতা ঢুকাই আছিল কিমান দিন হ'ল এতিয়া আজি 11 দিন হ'ল এতিয়া পৰিয়াল বুলিবলৈ কোন কোন আছে মই আছো মোৰ ভাইটি আছে আৰু মোৰ ভণ্টি আছে তেওঁলোকে পঢ়ি আছে তোমাৰ পঢ়া পাতি কি মই হাই ছেকেণ্ডাৰী পঢ়ি আছিলোঁ কিন্তু এইবাৰ ফৰ্ম ফিল আপ কৰিব নোৱাৰিলোঁ পইচাৰ অভাৱ হৈছিল কিতাপ পঢ়াইছিল আৰু মানে মোৰ সৰু ভাইটি যোনটো মানে একমাহ আগতে মানে ঢুকাইছিল তেওঁৰ মানে বেমাৰ হৈ আছিল তাৰ কাৰণে মই ফৰ্ম ফিল আপ কৰিব নোৱাৰিলোঁ এতিয়া কেনেকৈ চলা গৈছে বাৰু এতিয়া মানে অলপ গাঁৱৰ মানুহে মামাহঁতে যেতিয়া সকলোৱে মানে সহায় কৰি আছে মিলি কিনে তাৰপিছত কেইদিনমান পিছত মানে তাৰে পিছততো কোনো আমাক সহায় নকৰিব তাৰ বাবে মই মুখ্যমন্ত্ৰীজনক অনুৰোধ কৰিব বিচাৰোঁ যে মোৰ ভাইটি ভণ্টি আৰু মোৰ যাতে দায়িত্ব লয় বা কিবা এটা কামৰ সংস্থাপন কৰি দিয়ে তাৰ বাবে মই মুখ্যমন্ত্ৰীজনক অনুৰোধ কৰিবলৈ বিচাৰিছোঁ হয় এয়া দেখিবলৈ পাইছে মুখ্যমন্ত্ৰী মহোদয়ক অনুৰোধ জনাইছে কাৰণ মুখ্যমন্ত্ৰী মহোদয়ে বিগত সময়ছোৱাত আমি দেখিবলৈ পাইছোঁ যে এনেকুৱা ধৰণৰ পৰিয়ালসমূহত দায়িত্ব গ্ৰহণ কৰে আৰু তেওঁ নিজে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰে মই এটা কথা ক'ব লাগিব এই যিটো দেখিবলৈ পাইছে এইটো হ'ল চৰকাৰী আৱাসগৃহ কিন্তু চৰকাৰী আৱাসগৃহটো তেওঁলোকৰ সম্পূৰ্ণ হোৱা নাই আৰু আটাইতকৈ ডাঙৰ কথা যে ইয়াত বিদ্যুতৰ আচলতে দৰিদ্ৰ পৰিয়ালসকলক যি বিদ্যুতৰ যোগান ধৰা হৈছিল সেই বিদ্যুতৰ যোগান ধৰা হৈছিল কিন্তু আচলতে লাইনৰ বিল দিব নোৱাৰাৰ বাবে সেই বিদ্যুতো তেওঁলোকৰ ইতিমধ্যে সংযুক্ত কৰ্তন কৰি দিয়া হৈছে অৰুণোদয় পোৱা গৈছেনে অৰুণোদয় পোৱা নাই যদি অকণমান আমি ভিতৰৰ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিম আমি অকণমান ভিতৰলৈ যাবলৈ চেষ্টা কৰিম মই উল্লেখ কৰিছোঁ যে আচলতে কোনো ধৰণৰ চৰকাৰী সাহায্য আজিলৈকে এই পৰিয়ালটোৱে পাবলৈ সক্ষম হোৱা নাই আচলতে ইয়াত এগৰাকী বিধায়ক আছে ইয়াত পঞ্চায়ত প্ৰতিনিধি আছে দেখিবলৈ পাইছে এই ঘৰটো আজিও সম্পূৰ্ণ নহ'ল এটা চৰকাৰী আৱাসগৃহ আচলতে গ্ৰাম্যাঞ্চলৰ ভিতৰত কি কৰি আছে বিষয়া কৰ্মচাৰীসকলে তাকো আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ মই উল্লেখ কৰিছোঁ এটা দৰিদ্ৰ পৰিয়াল হোৱাৰ বাবে এটা চৰকাৰী গৃহ দিয়া হৈছিল কিন্তু এই ঘৰটো সম্পূৰ্ণ নোহোৱাকৈ আচলতে এই ঘৰটোৰ ধন কিয় মোকলাই দিয়া হ'ল সেয়াও কিন্তু আচলতে যথেষ্ট ৰহস্যময় এক পৰিৱেশৰ সৃষ্টি হৈছে তাৰমানে পঢ়াটো আধাতে সমাপ্ত হ'ল হয় হয় মই এতিয়া বৰ্তমান কলেজো যাব পৰা নাই মই হাই ছেকেণ্ডাৰী পঢ়িছোঁ ফৰ্ম ফিল আপ কৰা নহ'ল এতিয়া মই মানে ভাইটি ভণ্টি দুটাৰ দায়িত্ব মোৰ ওপৰতে পৰিছে আগতেও এটা আছিল এতিয়া মানে কলেজ যাব পৰা নাই মই মানে ভণ্টি ক্লাছ 5 পঢ়ি আছে আৰু ভাইটি ক্লাছ 4 পঢ়ি আছে চতুৰ্থ ইয়াত কোনোবা চৰকাৰী পক্ষৰ মানুহ কোনোবা বা তেনেকুৱা ধৰণৰ কোনোবা আহিছেনে নাই ইয়ালৈকে এতিয়ালৈকে চৰকাৰী পক্ষৰ মানুহ এনাই আমাৰ পংকজ দাদাহঁতে সহায় কৰিছে মানে আৰু কালি মানে পাঠশালাৰ পৰা মানে 4টা সংঘৰ পৰা মানুহ আহিছিল আহি কিনে আমাক তাৰমানে বাহিৰৰ মানুহ আছে কোনো তাৰমানে চৰকাৰী মানুহ এতিয়ালৈকে অহা নাই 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 কোনো অহা নাই নাই